অকমান বতাহ আহিলে লাইন ছিগে, অকমান বৰষুণ দিলে লাইন ছিগে, আৰু ছিগে যায় আৰু লাইনমেন নাহে ভাল কৰিবলৈ। আমি বৰ কষ্টত থাকোঁ, আমাৰ কনজুমাৰ বহুত নাহে। আমি এতিয়া দুবছৰ তিনিবছৰ এইটো কষ্টতে আছোঁ, লাইন ছিঙি যায়, ছিঙি পৰি থাকে। আমাৰ লৰালৰিয়ে দাবাই দি পেলাই আঁতৰাই দিয়ে থাকে। এতিয়া আমি ইলেক্ট্ৰিচিটি কৈছোঁ যে আমাৰ লাইনটো আনৰ নিচিনাকৈ আণ্ডাৰগ্ৰাউণ্ড কৰি দিব লাগে, আৰু যিবিলাক ছিগা ভগা আছে ভাল কৰি দিব লাগে। আহি দিনত চাবহি লাগে লাইনবিলাক, গৰু গাঁও জেগা গৰু ছাগলী মানুহ দুনু আহি থাকে, কিবা বিপদ হ'ব পাৰে, সেইখিনিকে কৈছোঁ। খুটাৰ নাম কৰি কাম কৰি ৰাতি 11টা বজাতে লাইন গ'ল, এতিয়ালৈকে লাইন ছিগি মানে ৰাস্তাত পৰি আছে। ইয়াৰ মানুহে মানে অটাই দাবাই দি অটাইছে, অটাই পেলাই এতিয়ালৈকে মানুহেই নাইকিয়া। এই লাইনৰ মানুহ তোমাৰ চামগুৰি মানুহ অহা নাই, হৈ আছোঁ পায় আজি দুবছৰমান হৈছে। অ'ত তাঁৰ ছিগে, ত'ত তাঁৰ ছিগে, এনেকুৱা হৈ আছে। এতিয়া তাঁৰখিনি ভাল কৰিব লাগে আৰু, নহ'লে ৰাতি কিমান কষ্ট, মানুহ শুব পৰা নাই। অকণমান বতাহ আহিলে লাইন ছিগে, অকণমান বৰষুণ দিলে লাইন ছিগে, আৰু ছিগে যায় আৰু লাইনমেন নাহে ভাল কৰিবলৈ। আমি বৰ কষ্টত থাকোঁ, আমাৰ কনজুমাৰ বহুত নাহে। আমি এতিয়া দুবছৰ তিনিবছৰ এইটো কষ্টতে আছোঁ, লাইন ছিঙি যায়, ছিঙি পৰি থাকে। আমাৰ লৰালৰিয়ে দাবাই দি পেলাই আঁতৰাই দিয়ে থাকে। এতিয়া আমি ইলেক্ট্ৰিচিটি কৈছোঁ যে আমাৰ লাইনটো আনৰ নিচিনাকৈ আণ্ডাৰগ্ৰাউণ্ড কৰি দিব লাগে, আৰু যিবিলাক ছিগা ভগা আছে ভাল কৰি দিব লাগে। আহি দিনত চাবহি লাগে লাইনবিলাক, গৰু গাঁও জেগা গৰু ছাগলী মানুহ দুনু আহি থাকে, কিবা বিপদ হ'ব পাৰে, সেইখিনিকে কৈছোঁ। খুটাৰ নাম কৰি কাম কৰি ৰাতি 11টা বজাতে লাইন গ'ল, এতিয়ালৈকে লাইন ছিগি মানে ৰাস্তাত পৰি আছে। ইয়াৰ মানুহে মানে অটাই দাবাই দি অটাইছে, অটাই পেলাই এতিয়ালৈকে মানুহেই নাইকিয়া। এই লাইনৰ মানুহ তোমাৰ চামগুৰি মানুহ অহা নাই, হৈ আছোঁ পায় আজি দুবছৰমান হৈছে। অ'ত তাঁৰ ছিগে, ত'ত তাঁৰ ছিগে, এনেকুৱা হৈ আছে। এতিয়া তাঁৰখিনি ভাল কৰিব লাগে আৰু, নহ'লে ৰাতি কিমান কষ্ট, মানুহ শুব পৰা নাই।